অঠৰ জিলাপাল কথা আলোচনা হৈছিল এছ চি মধ্য আলোচনা কৰি ভিতৰত গঞ্জাম জিলা প্ৰশাসন পক্ষ আলোচনা হৈছিল আৰু সেই আলোচনাৰে বিচেষ কৰি যোন যে উন্নয়নমূলক কাৰ্য চালিছে তাক কেমি নজৰ ৰ বিচেছ কৰি লোকমান যদিও বৰ্তমান ইভাকুচন প্ৰেছ আৰায় কাংকিনা আচন্ত কালি যিহেতু বা আকলন কৰা কেঁ আড়ক মুহঁব কেণ্ডফল কৰিব কিন্তু বৰ্তমান সময়তে বা ବିଶେଷ କରିକି ଦକ୍ଷିଣ ଓଡ଼ିଶା ଯଦି କହିବା ଆନ୍ଧ୍ରା ଉପକୂଳ ଦକ୍ଷିଣ ଓଡ଼ିଶାକୁ ଦକ୍ଷିଣ ଓଡ଼ିଶା ପ୍ରଭାବିତ ହୋଇପାରେ ବୋଲି ଗୋଟିଏ ପ୍ରକାର ଆକଳନ କରାଯାଉଛି ସେ ଭିତରେ ନିଶ୍ଚିତ ଭାବେ ଗଞ୍ଜାମ ଜିଲ୍ଲା ମଧ୍ୟ ବେଶ୍ ପ୍ରଭାବିତ ହେବ ଓ ଏହାକୁ ନେଇକି ବର୍ତ୍ତମାନ ସମୟରେ ମଧ୍ୟ ଜିଲ୍ଲା ପ୍ରଶାସନ ହୁଅନ୍ତୁ ବା ପାଣିପାଗ ବିଭାଗ ହେଉ ଏ ପକ୍ଷରେ ଯଦି କହିବା ବର୍ତ୍ତମାନ ସମୟରେ ଗୋପାଳପୁର ବନ୍ଦର ଏବଂ ସମୁଦ୍ର ଉପକୂଳବର୍ତ୍ତୀ ଅଞ୍ଚଳ ଯେଉଁ ଯେଉଁ ଗାଁ ଗୁଡ଼ିକ ପଡ଼ୁଛି ଯେଉଁ ଯେଉଁ ହଜାର ହଜାର ମତ୍ସ୍ୟଜୀବୀମାନେ ଅଛନ୍ତି ସେମାନଙ୍କୁ ଯେଉଁମାନେ ସମୁଦ୍ର ଭିତରକୁ ଯାଇଛନ୍ତି ସେମାନଙ୍କୁ ଫେରିବା ପାଇଁ କୁହାଯାଉଛି ଏବଂ ଯେଉଁମାନେ ସମୁଦ୍ର ଭିତରକୁ ଯାଇନାହାନ୍ତି ଯିବା ପାଇଁ ବି ଚେଷ୍ଟା କରୁଛନ୍ତି ସେମାନଙ୍କୁ ବାରଣ କରାଯାଉଛି ଆମେ ରହିଛୁ ବର୍ତ୍ତମାନ ଗୋପାଳପୁରରେ ଆଉ ଗୋଟିଏ ମୁଁ ମୋ ସହଯୋଗୀ କହିବି ସେ ଚିତ୍ର ଦେଖାଇବେ ଗୋପାଳପୁରର ଯେଉଁ ବେଳାଭୂମିର ଯେଉଁ ଚିତ୍ର ଦେଖାଇବେ କିନ୍ତୁ ନୀଳିମା ମୁଁ ଆଉ ଗୋଟିଏ ଆପଣଙ୍କୁ ସୂଚନା ଦେବି ଯେ ଯେଉଁଭଳି ଭାବରେ ବର୍ତ୍ତମାନ ସମୟରେ ଗୋପାଳପୁର ବେଳାଭୂମିରେ ବିଶେଷ କରିକି ପ୍ରତି ରବିବାରେ ରବିବାର ଗୋପାଳପୁର ବୋଲି ଗୋଟିଏ ବଡ଼ ମହୋତ୍ସବ ମଧ୍ୟ ରହୁଥିଲା

পড়া পড়া সিঁড়ি রইছি সে পাখুক আনিবা পাই মধ্যে ক যায়ছি আ বিশেষ ভাবে সমুদ্রৰ আমাজি সন্ধিয়া বলে যমতি কি মস্যি মানকৰ প্রতিক্রিয়া ন তুলু সে মানে মধ্যে কউtile যে গোパールপুরৰ বিশেষ ভাবে সমুদ্র কোন সূচাউচি काही কিনা নেলেবা আমি জানিছে যে জেতে বলে বাতিয়া বি আসুচি গোパールপুর গটে বিপদ সংকল পৰিস্থিতিৰে ৰৌচি আৰু এউটু হি সক প্রকার মধ্যে सूचना मिळুচি এবম গঞ্জাম বিশেষ ভাবে প্রভাবিত হউচি ତ ଏହି ପରିପ୍ରେକ୍ଷୀରେ ମତ୍ସ୍ୟଜୀବୀମାନେ ମଧ୍ୟ ସେମାନଙ୍କର ପ୍ରତିକ୍ରିୟା ଦେଉଥିଲେ ସନ୍ଧ୍ୟା ସନ୍ଧ୍ୟାବେଳେ ରାତିରେ ଏବଂ ସକାଳୁ ବିଶେଷ ଭାବେ ସମୁଦ୍ର ପତନର ଯେତିକି ପରିମାଣ ରହିବା କଥା ତାଠୁ ଉଚ୍ଚା ରହୁଛି ଅର୍ଥାତ୍ କିଛି କିଛି ସୂଚାଉଛି ଯେ କିଛି ବି ଅସୁବିଧା ହୋଇପାରେ ସମୁଦ୍ର ଭିତରେ ଯେଉଁ ମତ୍ସ୍ୟଜୀବୀମାନେ ରହୁଛନ୍ତି ଅନ୍ୟପଟେ ଦିନବେଳା ସମୁଦ୍ର ସମ୍ପୂର୍ଣ୍ଣ ଭାବେ ତଳିଆ ଅଞ୍ଚଳରେ ରହୁଛି ଅର୍ଥାତ୍ ବାତ୍ୟା ହେବ ନା ନାହିଁ তা হুয়ে তো সে স্পষ্ট কই না কিন্তু কিছুটা মাত্রারে প্রভাবিত হয়ে পারে এই অঞ্চল মধ্যে সে প্রতিক্রিয়া অভিজ্ঞতা যে জেলা কথা সে ভিতরে জেলা গঞ্জাম কথা সে ভিতরে গঞ্জাম জেলা যেহেতু বড় জেলা সেই ভিতরে জেলা প্রশাসন পক্ষর বর্তমান যদিও পদক্ষেপ গুরুত্বপূর্ণ বৈঠক বসি

হুত আচন্নালি গোটেই বৈঠক হৈ পাৰে আই এম ডি ৰ যি সূচনা আচিব ইয়াক গোটেই গুৰুত্বপূৰ্ণ বৈঠক হৈ পাৰে যে আগকু কেমি পদক্ষেপ নিজিব কাংকিনা যদি দক্ষিণ ওড়া বিশেষভাৱে দক্ষিণ ওড়া কিন্তু পুৰী ঠৰম কৰিবি গঞ্জাম দক্ষিণ ওড়া আৰু বিশেষভাৱে আন্ধ্ৰ উপকূল ছুইব বা নিশ্চিতভাৱে গঞ্জামু বিশেষভাৱে বেছি প্ৰভাৱিত হ'ব সন্ধিয়া বেলেগ যেতিয়া এছ আি যেম্কি প্ৰদীপ জেনা যেম্কি সূচনা দে কওঁ যে কেঠি গৰ্ভৱতী মহিলা মানে অঁ আৰু কে'ঠ কে ই ইভাককুৱেচন তাৰ গোটেই ডাটা প্ৰস্তুত কৰিব জিলা প্ৰশাসন আৰু প্ৰত্যেকটি জিলা প্ৰশাচন বিচেষ কৰি যোন চাৰোটি জিলা ৰৈছে গঞ্জাম কথা কয় পুৰী কথা কয় খোৰ্ধা জগতসিংপুৰ এই চাৰি জিলাৰ ডাটা প্ৰস্তুত হ'ব এখন গত আচন কালি সুদ্ধা এই ডাটা কোনো সম্পূৰ্ণভাৱে এছি পাখক যাব তাৰপৰ্তী সময়ৰ যদি আই এম ডি পক্ষি সূচনা আছে তেত্যা কেণ্ডফল কৰিব কেঁ আড়ক মুহঁব এই প্ৰক্ৰিয়াৰে নিশ্চিত ভাৱে হুত সেই ডাটা অনুসাৰে সমস্ত ইভাকুৱেচন আৰম্ভ কৰা আজি আম পাতে যা সূচনা ৰিলা প্ৰশাসন পক্ষেত প্ৰত্যেকট ব্লকস্তৰক দিয়া যায় পাৰে যে ভাৱে কেউটি বিশেষভাৱে প্ৰাথমিকতা দিয়া যাব গৰ্ভৱতী মহিলা মানে কেনেকৈ প্ৰথমে যিহেতু ইভাকুচন কৰা গোটেই জাগা কোনো অনা যাব প্ৰতী ব্লক প্ৰত্যেকৰ গোটেই গোটেই জাগা কোনো অনা যাব প্ৰাথমিকতা দিয়া যাবৰ ডাটা বেছ প্ৰথমে প্ৰস্তুত কৰা বিশেষভাৱে আমি যোনছোঁ গোপালপুৰ ৰম যেতি পূৰ্ব বেল

ସମୁଦ୍ର କିଛି ଅନ୍ୟ କିଛି ଦୃଶ୍ୟ ଦେଖିବାକୁ ମିଳୁଥିଲା ସେମାନଙ୍କ ମନରେ ମଧ୍ୟ ଗୋଟେ ପ୍ରକାର ଭୟ ସୃଷ୍ଟି ହେଉଛି

বিশেষ করি গঞ্জাম কে গজপতি এবম কন্ধমা এ দুইটি জেলা যেহেতু গঞ্জাম লাগিকি সবুড়ে পাহাড়িয় অঞ্চল রয়েছে বর্তমান মধ্য দারিঙ্গাড়ে বিশেষভাবে যেহেতু কালবৈশাখীরা তাণ্ডব দীর্ঘ পাঁচ দিন হল এমি রচ দিন হল করে নাই